নমস্কাৰ। কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ বাবে আপোনালোকৰ আগলৈ ভিডিঅ'টো আগবঢ়াই দিছোঁ। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে, অষ্টম বেতন আয়োগৰ সন্দৰ্ভত দীপাৱলীত সুখবৰ লাভ কৰিব পাৰে কেন্দ্ৰীয় কৰ্মচাৰীয়ে। আগন্তুক দীপাৱলী আহি আছে, এতিয়া দেৱালীৰ আগে আগে কেন্দ্ৰীয় কৰ্মচাৰীয়ে অষ্টম বেতন আয়োগৰ সন্দৰ্ভত সুখবৰ লাভ কৰাৰ সম্ভাৱনা আছে। আৰু কেন্দ্ৰীয় কৰ্মচাৰীৰ কাৰণে যদি অষ্টম দৰমহা আয়োগ ঘোষণা কৰে, লগে লগে ৰাজ্যিক কৰ্মচাৰীসকলৰ বা পেঞ্চনাৰসকলৰ কাৰণেও ই এটা অত্যন্ত সুখবৰ হিচাপে পৰিগণিত হ'ব। এতিয়া আহিছোঁ দ্বিতীয়টো খবৰ, হাইকোৰ্টৰ নিৰ্দেশত নিযুক্তি হোৱাৰ দিশে। আপোনালোকে নিশ্চয় দেখিছে, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপত জলসম্পদ বিভাগত নিয়োজিত 1815গৰাকী মাষ্টাৰোল কৰ্মচাৰীৰ চাকৰি স্থায়ী তথা পুনৰ নিযুক্তিৰ সম্ভৱ হোৱাৰ দিশে আগবাঢ়িছে। এই সন্দৰ্ভত উচ্চ ন্যায়ালয়ৰ ৰায়দান আহিছে আৰু জলসম্পদ বিভাগৰ 1815গৰাকী মাষ্টাৰোল কৰ্মচাৰীৰ কাৰণে অত্যন্ত এটা সুখবৰ, তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত এটা ভাল খবৰ আহি পৰিছে। এইটো হ'ল দ্বিতীয়টো খবৰ। তৃতীয়টো খবৰ, আপোনালোকে স্ক্ৰীণত দেখিছে, এই মাষ্টাৰোল কৰ্মচাৰীসকলৰ লগত জড়িত যিটো বহুদিন তেওঁলোকে ন্যায়ালয়ত তেওঁলোকে লাগি আছিল, আৰু এই জলসম্পদ বিভাগৰ যিসকল মাষ্টাৰোল কৰ্মচাৰী প্ৰায় 2000 ওচৰাচুৰি কৰ্মচাৰী, অৱশেষত তেওঁলোকৰ হৈ ৰায়দান আহিছে আৰু তেওঁলোকৰ নিয়মীয়াকৰণৰ বাট প্ৰশস্ত হৈ পৰিছে। এতিয়া তৃতীয়টো খবৰ হ'ল NPS বাৎসল্য আঁচনি মুকলি। কেন্দ্ৰীয় চৰকাৰে, আপোনালোকে নিশ্চয় জানে যে যিহেতু চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে NPS আছে, ঠিক একেদৰে বাৎসল্য অৰ্থাৎ 18 বছৰৰ তলৰ যাতে সকলেও যাতে NPSৰ সুবিধা লাভ কৰিব পাৰে, তাৰ কাৰণে গাৰ্জেনসকলে 18 বছৰৰ তলৰ শিশুসকলক, যুৱক যুৱতীসকলক 18 বছৰৰ তলত NPSৰ অধীনলৈ আনিব পাৰিব। তেওঁলোকে মিনিমাম 1000 টকা জমা ৰাখিব লাগিব আৰু উচ্চতম সীমাৰ ক্ষেত্ৰত এতিয়ালৈকে কৰা নাই। আৰু ষ্টেট বেংকৰ কৰ্তৃপক্ষ আৰু বিত্তমন্ত্ৰী মহোদয়ে, আপোনালোকে স্ক্ৰীণত দেখিছে, এই আঁচনিৰ শুভ উদ্বোধন কৰিছে। এটা ভাল খবৰ, ৰাজ্যিক কৰ্মচাৰীৰ বাবে সুখবৰ। আপোনালোকে এইটো জানে যে Grade 3 আৰু Grade 4ৰ কাৰণে ইতিমধ্যেই মিউচুৱেল যিটো ট্ৰেঞ্চফাৰৰ পৰ্টেল মুকলি হৈছে, অক্টোবৰ মাহতেই হৈছে, গতিকে অত্যন্ত এটা ভাল খবৰ। শিক্ষক কৰ্মচাৰীসকলৰ লগতে Grade 3 আৰু Grade 4 সকলো এতিয়া তেওঁলোকে মিউচুৱেল ট্ৰেঞ্চফাৰৰ যিটো সুবিধা, সেই সুবিধা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে অত্যন্ত এটা ভাল খবৰ। আৰু লগতে যিটো NPSৰ খবৰ, সেইটো আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে, ডিটেইলছ গোটেইটো পঢ়ি থাকিলে বহুত দীঘলীয়া হ'ব, গতিকে আপোনালোকে চাই ল'ব NPSৰ সুবিধা কোন কোনসকলে লাভ কৰিব পাৰিব, কি কিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব আৰু কেনেদৰে কৰিব পাৰিব, সকলোখিনি কথা আছে। এইটো মূলতঃ বাৎসল্য আঁচনি NPSৰ, আৰু এইটো ক্ষেত্ৰত ষ্টেট বেংকে তেওঁলোকে সবল পদক্ষেপ লৈছে, লগতে বিত্ত বিভাগে কেন্দ্ৰীয় চৰকাৰৰ তেওঁলোকেও আঁচনিখন উদ্বোধন কৰিছে। গতিকে NPS কেৱল এতিয়া কৰ্মচাৰীসকলৰ কাৰণে নহয়, বাৎসল্য অৰ্থাৎ 18 বছৰৰ তলৰ সকলেও এই NPSৰ সুবিধা লাভ কৰিব পাৰিব, তেওঁলোকে জমা ৰাখিব পাৰিব নিজৰ সন্তানৰ কাৰণে। গতিকে NPS বাৎসল্য আঁচনিৰ অধীনত 18 বছৰৰ তলৰ যাতে সকলোখিনিয়ে এই সুবিধাটো লাভ কৰিব পাৰে, তাৰ কাৰণে তেওঁলোকে গাৰ্জেনসকলে কেনেদৰে জমা কৰিব লাগিব, কি কি পদ্ধতিত কৰিব পাৰিব, সকলোখিনি ডিটেইলছ ইনফৰ্মেশ্যন ইয়াত দিয়া আছে। আৰু লগতে আপোনালোকে ইতিমধ্যেই গম পাইছে যিটো Grade 3 আৰু Grade 4ৰ ক্ষেত্ৰত যিটো মিউচুৱেল ট্ৰেঞ্চফাৰ খবৰটো আহিছে, এইটো হৈছে যে যিসকল কৰ্মচাৰীয়ে 30 জুন আৰু 31 ডিচেম্বৰ তেওঁলোকে ৰিটায়াৰ কৰে, তেওঁলোকৰ কাৰণে নেশ্যনেল যিটো ইনক্ৰিমেণ্টৰ ব্যৱস্থা কৰিছে, কিয়নো এটা এটা দিনৰ কাৰণে তেওঁলোকে ইনক্ৰিমেণ্টটো নাপায়। গতিকে এইসকল কৰ্মচাৰী যিসকলে 30 জুন আৰু 31 ডিচেম্বৰ ৰিটায়াৰ কৰিব, কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী, তেওঁলোকে পেঞ্চনৰ ক্ষেত্ৰত তেওঁলোকে যিটো ইনক্ৰিমেণ্ট এদিনৰ কাৰণে নাপালে, সেই ইনক্ৰিমেণ্টটো লাভ কৰিব। আৰু সেই ক্ষেত্ৰত কিছুমান ক্ৰাইটেৰিয়া আছে, তাৰ কাৰণে প্ৰায় 8-10টা পইণ্টৰ সৈতে এখন অফিচ মেমৰেণ্ডাম মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰিভিয়েঞ্চৰ ফালৰ পৰা প্ৰকাশ পাইছে। শেষৰটো খবৰ আহিছে অত্যন্ত ভাল খবৰ, কৰ্মচাৰীৰ সকলো দাবী পূৰণৰ দিশত আগবাঢ়িছে। কেন্দ্ৰীয় কমিউনিটি ৰাষ্ট্ৰীয় পৰিষদ কে চিফ অল ইণ্ডিয়া ৰেলৱে কি ফেডাৰেশ্যন কি মহাসচিব শিৱগোপাল মিশ্ৰজীয়ে কৈছে যে কৰ্মচাৰীসকলৰ সকলো দাবী পূৰণৰ দিশে আগবাঢ়িছে। বিশেষকৈ 2004 চনৰ পাছত যিসকল তেওঁলোকে চাকৰিত আহিছে, যিসকল OPSৰ অধীনত নহয়, তেওঁলোকৰ কাৰণে যিটো নতুন UPSৰ ছিষ্টেম আহিছে, UPS ইউনিফাইড পেঞ্চন স্কিম, তাৰ বিষয়ে কোৱা হৈছে আৰু তেওঁলোকে কেনেদৰে পেঞ্চন লাভ কৰিব, ইয়াৰ উপৰিও অন্যান্য দাবী কিছুমান আছিলে, এই সকলোখিনি দাবী কেনেদৰে পূৰণ কৰিব পাৰি তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ লগত, বিশেষকৈ প্ৰধানমন্ত্ৰী মহোদয়ৰ লগত তেওঁ দীঘলীয়া আলোচনাত তেওঁ মিলিত হৈছিল। আৰু সেইকাৰণে কৈছে যে প্ৰথমবাৰৰ কাৰণে প্ৰধানমন্ত্ৰী মহোদয়ে তেওঁলোকে এনেদৰে কৰ্মচাৰীসকলৰ সকলো সমস্যা পূৰণৰ কাৰণে তেওঁ দাবী উত্থাপন সন্দৰ্ভত কৰ্মচাৰী পৰিষদৰ এই বিষয়ববীয়াৰ লগত আলোচনাত মিলিত হৈছে। আৰু সেইকাৰণে
তাৰপৰা এক সুফল পাব বুলি আশা কৰা হৈছে আৰু লিখিছে যে বিশালকে চলৰহে আন্দোলন কা সমাধান নিকলা বিশ বছৰ ধৰি চলি থকা যিটো আন্দোলন তাৰ এটা সুফল পৰিসমাপ্তিৰ দিশে।